নমস্কাৰ, মই পৰমা গগৈ, সকলোকে ভাল পি চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু আজি এটা মই বহুত ইম্পৰ্টেণ্ট কথা পাতিবলৈ আহিছোঁ। চাওক, আপোনালোকে শুনিছে চাগে নিউজত বা সকলোতে পাইছে চাগে, দুজন ল'ৰাই প্ৰেংক কৰিবলৈ গৈ মাৰ খালে। সেইটো বিষয়ত কি কথা মই আপোনালোকক ক'বলৈ গৈ আছোঁ। প্ৰেংক কৰিবলৈ গৈ পুলিচৰ মাৰ খালে, মানুহে মাৰি মাৰি অৱস্থা কাহিল কৰি দিলে তেওঁলোকৰ। তেওঁলোকে পিঠি চিঠি একদম চাওক, পিঠি ছাল বাকলি এৰুৱাই দিলে, মূৰত মাৰিছে, মানে একদম মানে বৰ বেয়াকৈ মাৰিছে মানে। তো বহুত বেয়া লাগিছে দেখি পিনি ভিডিঅ'কেইটা। মোৰ নিজৰে যিহেতু মই প্ৰেংক কৰোঁ, তো নিজে এটা ভিডিঅ' বনাবলৈ গৈ যেতিয়া এনেকুৱা হয়, তো সেইটো অনুভৱ কৰিব পাৰি মানে। কাৰণ তেওঁলোকে ৰাইজক এণ্টাৰটেইনমেণ্ট কৰিবৰ কাৰণে গৈছিলে, গতিকে এনেকুৱা এটা হ'লে বহুত বেছি বেয়া লাগে। আপোনাক কথাটো কৰিছোঁ যে কেনেকৈ হ'ল। তেওঁলোকে মই শুনি পোৱা মতে তেওঁলোকে গৈছিলে এখন বাগানৰ মাজত নিজান ঠাইত, তেওঁলোকে মানে সেই মানুহজনক প্ৰেংক কৰিছিলে। সেই মানুহজন আহি আছিলে এঠাইৰ পৰা, তেওঁ সেই মানুহজনে হেলমেট নিপিন্ধা কাৰণে এওঁলোকে পুলিচ পিষ্টল দেখুৱাই ভাইটি দুজনে মানে তেওঁলোকৰ পৰা কৈছিলে পুলিচ হেলমেট কৰিবলৈ কি এনেকৈ সুধিছিলে মানে। তেতিয়া সেই মানুহজনে ভয় খাই গ'ল, আৰু ভয় খাই পিনি তেওঁলোকে ওচৰৰ মানুহ মাতি দিলে। সকলো মানুহে মাতি ধৰাৰ পিছত ল'ৰাজন ধৰি আনি মাৰিছে, যোনে পাৰে যেনেকৈ মাৰিছে। তাৰপিছত পুলিচ আহিছে, সাংবাদিক আহিছে, পুলিচ আহি তেওঁলোকক ধৰি লৈ গৈছে। তো এইটোখিনি শুনিলে বস্তুটো বেয়া লাগে, কিন্তু ভুলটো তেওঁলোকৰ হয়, ভাইটিসকলৰ ভুল হয়। কাৰণ চাওক, তোমালোকে ভিডিঅ' বনাব গৈছা, গৈছে লগত কেইজনমান লৈ যাব লাগে প্ৰথম কথা। আৰু ছেকেণ্ড, যদি লগত লৈ নোযোৱা তেনেহ'লে যেতিয়াহ'লে তোমালোকে ভিডিঅ'টো যিহেতু বনাইছা, গতিকে সেইটো বিষয়ত তোমালোকে এক্সপ্লেইন কৰিব পাৰিব লাগিব, বুজাব পাৰিব লাগিব মানে, গম পাইছা? তোমালোকে সেইটো বিষয়ত তোমালোকে বুজাব পাৰিব লাগিব যে এনেকুৱা মই এনেকুৱা প্ৰেংক কৰিছিলোঁ, এনেকুৱা ভিডিঅ' বনাওঁ, ইউটিউবত ভিডিঅ'টো খুলি দেখাব লাগিব, এনেকৈ বুজাব লাগিব মানুহক। বুজাব পৰা কেপাচিটিটো লাগিব তোমালোকে। হয়তো তাত যদি 10টা মানুহ, 100টা মানুহ যদি তাত থিয় হৈ দিয়ে তোমালোকৰ ওচৰত, তোমালোকে থিয় হৈ ক'লে ক'ব পাৰিব লাগিব মই প্ৰেংক ভিডিঅ' বনাইছিলোঁ, মই এনেকৈ ভিডিঅ' বনাওঁ। দাদা আপোনালোকে চব কোনো বেয়া নহ'ব, প্লিজ দাদা চৰি, মই কৈছোঁ এনেকুৱা ভিডিঅ' বনাইছিলোঁ মই। তো চিঞৰি পিনি যিটো ক'ব পৰা বা মানুহক এটা কথা বুজাব পৰা কেপাচিটিটো লাগিব, যিকোনো এটা প্ৰেংক ভিডিঅ' যদি তোমালোকে বনাবলৈ যোৱা। কিন্তু লাষ্টত বুজাই দিয়ে ভালকৈ, মই বুজাব চেষ্টা কৰিছোঁ কিন্তু মনাই নাই মানে, একদম শুনাই নাই মানে। কিন্তু মানুহবোৰ বুজি পাব লাগে যে যেতিয়া তোমালোকে কৈছা প্ৰেংক ভিডিঅ'বোৰ, মানুহে বুজি পাব লাগে। অকণমান হ'লেও মানৱীয়তাটো আজিকালি একদম নাইকিয়া হৈ গৈছে। মানুহে অকল চাঞ্চ বিচাৰি থাকে, কোনোবাইতো কোনো গমো নাপায় যে কেলৈ মাৰিছে, কিন্তু সি গৈ এনেই এচাত মাৰি থৈ। গতিকে মানুহে ইমান হিংসাটো বাঢ়িছে কেলৈ? আমি ইউটিউবাৰ যিখিনি, আমি পৰাপক্ষত মানৱীয়তাৰ কাৰণে কিছু অলপ হঁহুৱাবৰ কাৰণে আমি ভিডিঅ' বনাওঁ। তো আপোনালোকে যিখিনি ৰাইজে চাই আছে এতিয়া মোৰ ভিডিঅ', যিসকল চাইছে হয়তো তাৰ বেছিভাগে আপোনালোকে শিক্ষিত হয়, কিন্তু বহুত মানুহ আছে এনেকুৱা যিসকলে মানে অকল মৰা মেলা এইবোৰ কাজিয়া সেইবোৰতে লাগি থাকে মানে। চাওক, জীৱনটো দুদিনীয়া হয়, জীৱন বেছিদিন জীয়াই নাথাকোঁ, গতিকে মাৰপিট কৰি এইবোৰ কৰি লাভ নাই। আৰু চাওক, প্ৰেংক ভিডিঅ' যিসকল বনাইছে ভাইটিসকল, চাওক তোমালোকে প্ৰেংক কৰিছা কৰিছা, কিন্তু পিষ্টল লৈ প্ৰেংক কৰাটো একদম আইনমতে দণ্ডনীয় হয়। এইটো বস্তু পিষ্টল লৈ আমি সাধাৰণতে প্ৰেংক নকৰিলোঁ, কাৰোবাৰ লগৰ এজনকো যদি আমি দেখাই দিওঁ, আৰু লগৰজন যদি তোমাৰ পিষ্টলটো কেনেবাকৈ যদি অৰিজিনেল পিষ্টল বুলি ভাবি লয় নহয়, আৰু তোমাৰ যদি কমপ্লেইন দিয়ে, তোমাৰ ওপৰত কেছ খাটি যাব, গম পোৱা? গতিকে মানে পিষ্টল লৈ প্ৰেংক কৰাটো কোনো পধ্যে বাধ্যতামূলক নহয়, এইটো মানে কেতিয়াও নহয়। হয়তো ময়ো পিষ্টল লৈ প্ৰেংক কৰিব পাৰোঁ কেতিয়াবা, কিন্তু সেই বস্তুটো আমি যদি প্ৰেংক কৰোঁ, এটা এনেকুৱা জেগাত কৰিব লাগিব য'ত তোমাৰ সম্পূৰ্ণৰূপে তোমাৰ ধৰি লোৱা লগৰ 10জন 20জন ল'ৰাৰ লগত লৈ যাব লাগিব। নহয় যদি তুমি যদি যোৱা প্ৰেংকটো কৰিবলৈ, তেতিয়াহ'লে তুমি মানে সেইটো বস্তুৰ পৰা তুমি পূৰা 100% চিয়'ৰ হ'ব লাগিব যে এইটো বস্তু এনেকুৱা এনেকুৱা ঘটিব পাৰে। যেতিয়া আমি এটা ভিডিঅ' বনাব যাওঁ প্ৰেংক ভিডিঅ' বোলে, মানুহক মই বোলে গালি দিম বা কিবা এটা ভালকৈ ক'ম বা ধেমালি কৰিম বা কিবা এটা, তাৰ অপজিট ৰিয়েকশ্যনটো কি কি আহিব পাৰে? এজন মানুহক তুমি যদি কোৱা দাদা কি খবৰ আপুনি ক'ত যায়, তে সেই মানুহজনে তোমাক যিকোনো আনচাৰ দিব পাৰে। গতিকে তুমি গোটেইকেইটা আনচাৰৰ কাৰণে তুমি প্ৰিপেয়াৰ হৈ প্ৰথমতে যাব লাগিব, মানুহজন যি কৰোঁ তুমি ৰেডি হৈ যাব লাগিব সেইটো কাৰণে। গতিকে প্ৰেংক ভিডিঅ' বনাওঁতে ইমান সহজ নহয়, প্ৰেংক বুলি নহয় যিকোনো এটা ভিডিঅ' বনোৱা ইমান সহজ নহয়। গতিকে আপোনালোকে যিকোনো বস্তু একদম ইজিলি নল'ব মানে, বহুত কষ্ট হয়। আৰু বিশেষকৈ প্ৰেংকটো বহুত বেছি ৰিক্সি হয়, কাৰণ মই নিজে ভিডিঅ' বনাওঁতে মই গম পাওঁ কিমান ৰিক্সটো লৈ নিজেও ভিডিঅ' বনাইছোঁ। গতিকে আপোনালোকৰ এটা কথা চাওক, ভিডিঅ'ৰ কাৰণে ইমান ৰিক্স নল'ব আপোনালোকক প্লিজ কৈছোঁ। আপোনালোকে যিসকলে প্ৰেংক বনাবলৈ আহিছে ভৱিষ্যতে, বা কিছুমানে যদি একদম ভাল ভাল ডাঙৰ ডাঙৰ জেগাত গৈ নদী মাজত গৈ এনেকৈ ভিডিঅ' বনাবলৈ আহিছে, চাওক ইমান ৰিক্স নল'ব ভিডিঅ' এটাৰ কাৰণে। তো সেইটো আশা ৰাখিছোঁ। আৰু এটা আপোনালোকৰ কথা কওঁ, ইউটিউবাৰ বহুতে এতিয়া ইউটিউবটো কেনেকৈ চলাম বা কি কোনো একো নাজানে, তাৰ কাৰণে আপোনালোকক মই যিমান পৰা হেল্প কৰিম আজি দৃশ্যটো দেখি পিনি। প্ৰেংক ভিডিঅ' হওক বা ব্লগ ভিডিঅ' হওক, কেনেকৈ ভিডিঅ' ক্ৰিয়েট কৰিবলৈ কি হয় চব মই বুজাম বুলি ভাবিছোঁ সকলোকে, যাৰ কাৰণে মই এটা চেনেল অপেনিং কৰিছোঁ। এইটো চাওক, চেনেল খুলিছোঁ মই, চাওক এই চেনেলটো। আৰু চেনেলটোত যেতিয়া 1000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ব, 1000, সেইদিনাখন মই প্ৰথম ভিডিঅ' দিম। তো আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰে, যদি এজন ইউটিউবাৰ হয় বিশেষকৈ, আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি হওক, আৰ্নিং কেনেকৈ হয় পইচা কেনেকৈ গোটেইখিনি মই ক'ম বুলি ভাবিছোঁ আপোনালোকক। আৰু এটা কথা, মোৰ বন্ধু এজন ভোট জলকীয়া, তেখেতৰ মই তেখেতৰ এটা ভিডিঅ' বনাইছোঁ, দুটামান ভিডিঅ' বনাইছোঁ আমি একেলগতে মিলি। তো তেখেতৰ দেউতাকৰ গা ভাল নাই, তেখেতৰ প্ৰেংক ভিডিঅ' বনায়, তেখেতৰ দেউতাকৰ বহুত মানে কেঞ্চাৰ হৈছে তেখেতৰ দেউতাকৰ। মই নিজে যিহেতু মোৰ চিটুৱেশ্যন আপোনাক গম পায়, গতিকে বেয়া লাগিছে। মই যি পাৰোঁ মই নিজে সহায় কৰিম, আৰু আপোনালোকেও যদি পাৰে কিবা এটা কিবা সহায় কৰক। এইফালে চাওক, মই দি দিছোঁ একাউণ্ট ডিটেইলছ, আপোনালোকে সহায় কৰক তেওঁক, সেইটোৱে আশা ৰাখিছোঁ। আৰু চাওক, আপোনাক মই একদম সাজু কৰিছোঁ, যিকোনো এটা ভিডিঅ' কাৰণে ইমান ৰিক্স নল'ব। মই ৰিক্স লওঁ যিমানখিনি পাৰোঁ, ল'লেও মানে কিমান কিছুমান মানে আমাৰ বেকআপ প্লেন থৈ পিনিহে মই ৰিক্স কিছুমান ল'বলৈ চেষ্টা কৰিম আজিৰ পৰা, কাৰণ ইমান ৰিক্স লওঁ মানে ভিডিঅ' বনাই সেই, কাৰণ অলপ দিগদাৰ হৈছে। কিন্তু মই ভয় খাইছোঁ বা সেইবুলি আপোনাৰ ভাবিব পাৰে, কিন্তু চাওক
মোৰ নিজৰ কাৰণে নহয় ফেমিলিৰ কাৰণে ভয়টো লাগে অলপ কথা ক'ব গ'লে। তো ঠিক আছে, আজিলৈ মানে নেক্সট যদি লগ পাওঁ আৰু আপোনালোকে চাওক প্লিজ মানে যিকোনো এটা যদি ক'ৰবাত দেখে কিবা প্ৰব্লেম হয় দেখে আপোনালোকে মই বস্তুটো সুধক যে কি হৈছে, আচলতে কেলৈ মাৰিছে, কি কথা ভালকৈ সুধক, সুধি মেলিহে যাতে কিবা ডিচিশ্যন লয়, এনেকৈ ওপৰতে যাতে কোনো মাৰপিট নকৰে সেইটো আশা ৰাখিছোঁ। আৰু যিমান পাৰে ইজনে সিজনক সহায় কৰিবলৈ চেষ্টা কৰক, কাৰণ মানুহৰ মাজৰ পৰা মানৱীয়তা একদম হেৰাই গৈছে, গতিকে মানৱীয়তাটো জীয়াই ৰাখিবৰ কাৰণে অকণমান সকলোৱে ইজনে সিজনক সহায় কৰক সেইটো আশা ৰাখিছোঁ। আৰু ঠিক আছে, তেতিয়াহ'লে আজিলৈ মানে নেক্সট ভিডিঅ' লগ পাম, তেওঁলোকে বাই বাই, থেংক ইউ ছ' মাছ, ভিডিঅ'টো ইমানটো লৈছোঁ, থেংক ইউ, বাই বাই।